Hello students, welcome to my channel. আজি মই তোমালোকক অৰ্থাৎ ক্লাছ 9ৰ মেইন টেক্সটবুক বিহাইভৰ ফাৰ্ষ্ট লেসনটো লাইন বাই লাইন এক্সপ্লেইন কৰিম। ইয়াৰ দ্বাৰা তোমালোকে কাহিনীটো ভালকৈ বুজি পাবা। ওকে, লেটস তোমালোকৰ ফাৰ্ষ্ট চেপ্টাৰটোৰ নাম হৈছে দ্য ফান ডে হেড অৰ্থাৎ তেওঁলোকে কৰা বা পোৱা আনন্দ বা ধেমালি। এতিয়া চাওঁ আহা বিফৰ ইউ ৰিডত কি আছে। The story we shall read is set in the future, when books and schools as we now know them will perhaps not exist. ইয়াত কোৱা হৈছে যে আমি যিটো কাহিনী পঢ়িবলৈ গৈ আছোঁ সেই কাহিনীটো ভৱিষ্যতৰ পটভূমিত ৰচিত। যেতিয়া আমি বৰ্তমান চিনি পোৱা বা জানা কিতাপ আৰু বিদ্যালয়সমূহৰ তেতিয়া কোনো অস্তিত্ব নাথাকিব। How will children study then? তেতিয়া চিলড্ৰেনবোৰে কেনেকৈ অধ্যয়ন কৰিব। The diagram below may give you some ideas. তলত দিয়া ডায়াগ্ৰামটোৱে তোমাক এই বিষয়ে কিছুমান ধাৰণা দিব। Schools of the future, ভৱিষ্যতৰ স্কুলসমূহ বা বিদ্যালয়সমূহ। Learning through computers মানে কম্পিউটাৰৰ জৰিয়তে শিকা। নেক্সটটো আছে ভাৰ্চুৱেল ক্লাছৰুম অৰ্থাৎ ভাৰ্চুৱেল শ্ৰেণীকোঠা। থাৰ্ড পিকচাৰটোত আমি এজন ৰবটিক টিচাৰক দেখিবলৈ পাইছোঁ। মুভিং ই টেক্সট মানে চলন্ত e-book. Next point 2. In pairs, discuss 3 things that you like best about your school and 3 things about your school that you would like to change. Write them down. যুটীয়াভাৱে তোমালোকক আলোচনা কৰিব কৈছে স্কুলৰ বিষয়ে তোমালোকে কি ভাল পোৱা তিনিটা কথা আৰু তিনিটা কথা এনেকুৱা উল্লেখ কৰিব কৈছে যিটা তুমি সলনি কৰিব বিচাৰা আৰু হেকিটা লিখি থব কৈছে। Next point 2. Have you ever read words on a television screen? ইয়াত কোৱা হৈছে যে তোমালোকে কেতিয়াবা টেলিভিছন বা কম্পিউটাৰৰ পৰ্দাত শব্দ পঢ়ি পাইছা নেকি। নেক্সট কোৱা হৈছে Can you imagine a time when all books will be on computers? মানে তুমি এনে এটা সময়ৰ কথা কল্পনা কৰিব পাৰিবানে যেতিয়া সকলো কিতাপ কম্পিউটাৰত থাকিব। And there will be no books printed on paper. আৰু তেতিয়া কোনো ছপা বুক নাথাকিব। অৰ্থাৎ এতিয়া বুকৰ দৰে যিবোৰ তোমালোকে শ্ৰেণীকোঠাত পঢ়িবলৈ পাইছা তেনেধৰণৰ বুক নাথাকিব। তেনেকুৱা এটা সময়ৰ কথা তোমালোকে কল্পনা কৰিব পাৰিবানে বুলি কৈছে ইয়াত। নেক্সট, would you like such books better? তোমালোকে সেই বুকবোৰ বেছি ভাল পাব পাৰিবানে। নেক্সট আমি কাহিনীটো ষ্টাৰ্ট কৰোঁ আহা। Margie even wrote about it that night in her diary. মাৰ্জিয়ে সেই নিশা নিজৰ ডায়েৰীত এই বিষয়ে লিখিছিল। On the page headed 17 May 2157, she wrote, Today Tommy found a real book. 2157 চনৰ 17 মে তাৰিখৰ পৃষ্ঠাটিত তাই লিখিছিল অৰ্থাৎ মাৰ্জিয়ে লিখিছিল আজি টমি এখন সঁচা বুক পালে বা সঁচা কিতাপ পালে। It was very old book. এই বুকখন বহুত পুৰণি। Margie's grandfather once said that when he was a little boy, his grandfather told him that there was a time when all stories were printed on paper. ইয়াত কৈছে যে মাৰ্জিৰ ককা দেউতাকে এবাৰ কৈছিল যে তেওঁ যেতিয়া সৰু ল'ৰা আছিল তেতিয়া তেওঁ ককা দেউতা অৰ্থাৎ মাৰ্জিৰ আজু ককাকে তাইৰ ককাকক কৈছিল যে আগতে এনে এটা সময় আছিল যেতিয়া সকলো কাহিনী কাগজত ছপা কৰা হৈছিল। They turned the pages, তেওঁলোকে পৃষ্ঠাবোৰ লুটিয়ালে, which were yellow and crinkly, and it was awfully funny to read words that stood still instead of moving the way they were supposed to on a screen. You know, ইয়াত crinkly মানে কাষত দিয়া হৈছে with many faults or lines. crinkly মানে ধৰা মই এখন কাগজ হাতৰ মুঠিত ধৰি মুটুকাই দিলোঁ তেতিয়া কাগজখনত বহুতো ফলছ লাইন্স দেখা পাবা। ইয়াত ক্ৰিংকলি মানে সেইটোৱে বুজাইছে সুতুৰা। ইয়াত কৈছে যে সিহঁতৰ হাঁহি উঠিছিল সেই স্থিৰ হৈ থকা শব্দবোৰ পঢ়িবলৈ পায় যিহেতু সিহঁতি এই 2157 চনৰ ষ্টুডেণ্ট বা চিলড্ৰেন তেওঁলোকে অনলি স্ক্ৰীণতহে পঢ়ে বা লিখে সেয়েহে সিহঁতৰ এই প্ৰিণ্টেড বুকত স্থিৰ হৈ থকা শব্দবোৰ পঢ়িবলৈ পাই হাঁহি উঠিছিল। এণ্ড দেন when they turned back to the page before মানে আৰু তাৰপিছত যেতিয়া তেওঁলোকে আগৰ পৃষ্ঠাটোলৈ ঘূৰি আহিছিল it had the same words on it then that it had
when they read it the first time. মানে যেতিয়া সিহঁতি আকৌ আগৰ পৃষ্ঠাটোলৈ ঘূৰি আহিছিল বা আগৰ পৃষ্ঠাটো উলটি আছিল তেতিয়া সেই একেবোৰ শব্দই আছিল যিবোৰ তেওঁলোকে প্ৰথমবাৰ পঢ়োঁতে পাইছিল। এতিয়া ধৰা আমি ই বুক এখন পঢ়িলোঁ, ই বুকখন যদি মুভ কৰোঁ আগৰ পেজটোলৈ বা পিছৰ পেজটোলৈ নিওঁ তেতিয়া ছেকেণ্ড পেজটো ওলাব। কিন্তু সিহঁতি যেতিয়া সেই বুকখনৰ ফাৰ্ষ্ট পেজটো টাচ কৰি এনেকৈ লুটিয়াবলৈ বিচাৰিছিল মোবাইলত যেনেকৈ আমি কৰোঁ তেওঁলোকে আচৰিত হৈছিল যিহেতু সেই পেজটো টাৰ্ণ হোৱা নাছিল, সেই একে শব্দবোৰেই বা একেই চেণ্টেঞ্চখিনিয়ে তাত আছিল, মানে মুভ নহৈছিল। সেইটোৱে দেখি সিহঁত চক হৈ গৈছিল আৰু হাঁহিছিল। মানে প্ৰিণ্টেড বুক টাচ কৰিলে যে মুভ নহয় সেইটো বুজাইছে আৰু স্ক্ৰীণত থকাৰ দৰে লৰচৰ নকৰাৰ বাবে সিহঁতি বুকখন আমোদজনক পাইছিল। নেক্সট পেৰেগ্ৰাফ 2 গি ছেইড টমি। ইয়াত টমিয়ে চি বুলি কৈছে। হোৱাট এ ৱেষ্ট, কি যে অপচয় বা নষ্টকাৰী। When you are through with the book, you just throw it away, I guess. মোৰ বোধেৰে যেতিয়া তোমাৰ কিতাপ এখন পঢ়ি শেষ হয় তুমি ইয়াক দলিয়াই পেলাই দিয়া। Our television screen must have had a million books on it and it's good for plenty more. আমাৰ টেলিভিশ্যন স্ক্ৰীণত চাগে 10 লাখমান কিতাপ আছে আৰু ইয়াত বা 10 লাখতকৈ বেছি আছে আৰু ইয়াত অধিক কিতাপৰ বাবে জেগাও আছে। I would not throw it away. মই ইয়াক কেতিয়াও দলিয়াই নেপেলাওঁ। Same with mine, said Margie. মাৰ্জিয়ে ক'লে মোৰ ক্ষেত্ৰতো একেই। She was 11 and had not seen as many telebooks as Tommy had. তাইৰ বয়স 11 বছৰ আছিল আৰু তাই টমিৰ দৰে ইমান বেছি টেলিবুক পঢ়া নাছিল। He was 13. ইয়াত সি মানে বুজোৱা হৈছে টমিৰ কথা। টমি বয়স 13 আছিল। নেক্সট she said, তাই সুধিলে where did you find it? তুমি এই বুকখন ক'ত পালা? In my house, মোৰ ঘৰত। He pointed without looking. সি আঙুলিয়াই দেখুৱালে তাইৰ ফালে নোচোৱাকৈ। Because he was busy reading. কাৰণ সি ব্যস্ত আছিল পঢ়াত। In the attic. ইয়াত attic মানে বুজোৱা হৈছে ঘৰৰ ছালৰ তলৰ খালী ঠাই। What is it about? ই কিহৰ বিষয়ে? School. Next. Third paragraph. Margie was scornful. মাৰ্গীয়ে অৱজ্ঞাৰে ক'লে School? What is there to write about school? স্কুলৰ বিষয়ে লিখিবলগীয়া কি আছে? I hate school. মই স্কুল ঘৃণা কৰোঁ। অৰ্থাৎ মই স্কুলক বেয়া পাওঁ। Margie always hated school. মাৰ্জিয়ে সদায় স্কুলক বেয়া পায়। But now she hated it more than ever. কিন্তু এতিয়া তাই ইয়াক আগতকৈও বেছি ঘৃণা কৰিবলৈ লৈছে। দ্য মেকানিকেল টিচাৰ। ইয়াত মেকানিকেল টিচাৰ মানে হৈছে ৰবটিক টিচাৰজন যিজন মাৰ্গীৰ শিক্ষক। The mechanical teacher had been giving her test after test in geography and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the county inspector. মেকানিকেল টিচাৰে তাইক ভূগোল বিষয়ত ইটোৰ পিছত সিটো টেষ্ট লৈ আছিল আৰু তাইৰ ৰিজাল্ট দিনক দিনে বেয়া হৈ গৈ আছিল। শেষত তাইৰ মাকে দুখেৰে মূৰ জোকাৰি কাউণ্টি ইন্সপেক্টৰজনক মাতি পঠিয়াইছিল। Paragraph 4. He was a round little man with a red face. তেওঁ এজন ৰঙা মুখৰ ঘূৰণীয়া চাপৰ মানুহ আছিল। And a whole box of tools with dials and wires. মানে তেওঁৰ বক্স এটা আছিল যিটো বক্সত মানে গোটেই বক্সটো তেওঁৰ আহিলা পাতি ৱায়াৰ ডাইলছ ইত্যাদিৰে ভৰা আছিল ইত্যাদি সামগ্ৰীৰে ভৰা আছিল। He smiled at Margie. তেওঁ মাৰ্গীলৈ চাই হাঁহি দেখুৱালে and gave her an apple. তেওঁ এটা এপল দিলে তাইক। Then took the teacher apart. তাৰপিছত তেওঁ মাৰ্গীৰ মেকানিকেল টিচাৰজনক পাৰ্টকৈ খুলি দিলে। Margie had hope. মাৰ্গীয়ে আশা কৰিছিল he would not know how to put it together again. তেওঁ চাগে ইয়াক পুনৰ কেনেকৈ জোৰা লগাব লাগে সেয়া নাজানিব, সেইটো মাৰ্গীয়ে আশা কৰিছিল। But he knew how all right. কিন্তু তেওঁ জানে কেনেকৈ মেকানিকেল টিচাৰজনক খুলি পেলোৱাৰ পিছত আকৌ ঠিক কৰিব।
বাট হি নিউ হাউ অল ৰাইট কিন্তু তেওঁ সকলো জানিছিল এণ্ড আফটাৰ এন আৱাৰ অৰ চ' এঘণ্টাৰ পিছত দেয়াৰ ইট ৱাজ এগেইন large and black and ugly, with a big screen on which all the lessons were shown and the questions were asked. প্ৰায় 1 ঘণ্টামানৰ পিছত সেই মেচিনটো আগৰ দৰেই ডাঙৰ ক'লা আৰু কুৎচিত হৈ থিয় দিলে এখন ডাঙৰ স্ক্ৰীনৰ সৈতে য'ত সকলো লেচন দেখুওৱা হৈছিল আৰু প্ৰশ্নবোৰো সোধা আছিল। ডেট ৱাজ নট ছ' বেড সেইটো অৱশ্যে ইমানো বেয়া নাছিল। দ্য পাৰ্ট মাৰ্গী হেড most was the slot where she had to put homework and test papers. ইয়াত solve মানে কাষত দিয়া হৈছে a given space, time or position. ইয়াত কোৱা হৈছে যে মাৰ্জিয়ে আটাইতকৈ বেছি ঘৃণা কৰা অংশটো আছিল সেই স্লটটো মানে সময়টো য'ত তাই হোমৱৰ্ক আৰু টেষ্ট পেপাৰবিলাক মানে এনচাৰ শ্বীটবিলাক জমা দিব লাগিছিল। She always had to write them out in a punch code. They made her learn when she was 6 years old, and the mechanical teacher calculated the marks in no time. তাই সদায় সেইবোৰ মানে এনচাৰ শ্বীটবোৰ হোমৱৰ্কবোৰ এটা পাঞ্চ কোডত লিখিব লাগিছিল যিটো তাইক 6 বছৰ বয়সতে শিকোৱা হৈছিল আৰু মেকানিকেল টিচাৰজনে নিমিষতে তাই কিমান নম্বৰছ পালে উলিয়াই দিছিল।